নমস্কার, মই অনিল চন্দ্ৰ দাস, অসম প্ৰদেশ ইউনিভাৰ্চিটি সমন্বয়ন কমিটিৰ ৰাজ্যিক কমিটিৰ সভাপতি। এয়া মোৰ প্ৰভাত দাস, ৰাজ্যিকৰ সদস্য, অসম প্ৰদেশ ইউনিভাৰ্চিটি সমন্বয়ন কমিটি জিলা সমিতিৰ, ডিব্ৰুগড় জিলা সমিতিৰ সভাপতি, সম্পাদকে হেমন্ত দাস আৰু হেমেন দাসে মোৰ এগেইনষ্টত কিছু বাতৰি প্ৰকাশ কৰিছে। তেওঁবিলাকে নিজাববীয়াকৈ অসম প্ৰদেশ ইউনিভাৰ্চিটি সমন্বয়ন কমিটিৰ ৰাজ্যিক জিলা সভাপতি, সভাপতি, ছেক্ৰেটেৰী হৈ থকা অৱস্থাত তেওঁলোকে নিজাববীয়াকৈ এটা অনুষ্ঠান তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিছে আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত তেওঁলোকে আমাৰ অনুষ্ঠানৰ পৰা পদত্যাগ কৰা নাছিলে। পদত্যাগ নকৰাৰ কাৰণে আমি 9/9/2022 চনত আমি তেওঁলোকক বহিষ্কাৰ কৰিবলগীয়া হৈছে। আমি বহিষ্কাৰ কৰা এখন প্ৰতিবেদন আমি দিছোঁ, এই বহিষ্কাৰ কৰিবৰ কাৰণে বহিষ্কাৰ কৰা হ'ল। তেতিয়া তেওঁলোকে মোৰ এগেইনষ্টত এটা নিউজ প্ৰকাশ কৰিছে যে মই এই অসম প্ৰদেশ ইউনিভাৰ্চিটি সমন্বয়ন সমিতিৰ পৈতৃক সম্পত্তি হিচাপে ব্যৱহাৰ কৰিছে। তেখেতবিলাকে ঠিকেই কৈছে, পৈতৃক সম্পত্তি হিচাপে যদি আজি মই এই জন্মদাতা হিচাপে এই অনুষ্ঠানটো যেনেধৰণে কণ্ট্ৰল কৰি ৰখা হৈছে, যেনেধৰণে কাম কৰি আছে জাতিটোৰ ডেভেলপমেণ্টৰ কাৰণে, ইয়াতে অসম প্ৰদেশ ইউনিভাৰ্চিটিৰ সমন্বয়ৰ সকলো জনগোষ্ঠী আমি কাম কৰিছিলোঁ আৰু বহুত ধৰণৰ আমি কাম কৰা হৈছে, উন্নয়নৰ কাম কৰিছে। এই অনুষ্ঠানটোৱে জাতিগতৰ চিন্তাৰ লগতে সকলো জনগোষ্ঠীৰ উন্নয়নমূলক কাম কৰিব লাগিব আৰু তাৰ বিৰুদ্ধে যিখিনি তেওঁলোকে কাম কৰিবলৈ গৈছে সেই কামত মই কোনো কাৰণে সন্তুষ্ট নহয়। আৰু কেন্দ্ৰীয় কমিটিক যিখিনি জনাব লাগে সেই যি কামেই কৰক লাগে কেন্দ্ৰীয় কমিটিৰ লগত যোগাযোগ কৰিব লাগে। কেন্দ্ৰীয় কমিটিৰ লগত কোনো যোগাযোগ নকৰাকৈ তেওঁলোকে কাম কৰিছিলে আৰু কোনো ধৰণে কি কাম কৰিছিলে আজিলৈকে আমাক জনোৱা নাই। আজি এবছৰ হৈছে, নৱেম্বৰ 7 তাৰিখৰ দিনাখন তেওঁলোকৰ এই কমিটি প্ৰতিষ্ঠা হৈছিলে। তেতিয়াৰ পৰা আজিলৈকে এটা কোনো ধৰণৰ প্ৰতিবেদন আমাৰ ওচৰলৈ কেন্দ্ৰীয় কমিটিক আজিলৈকে জনোৱা নাই। নিজৰ ইচ্ছাৰ ওপৰত তেওঁলোকে কাম কৰিছিলে, যিহেতু বহুত কৈ থকাৰ পিছতো তেওঁলোকে কথা নামানি নমনাৰ পিছত আমি তেওঁলোকক বহিষ্কাৰ কৰিবৰ কাৰণে দুয়োজনকে সভাপতি সম্পাদকে বহিষ্কাৰ কৰিবলৈ আমি বাধ্যতামূলক হৈছোঁ। তাৰপিছতে অইলৰ পৰা 3টা ৰাস্তা অনুমোদন কৰি আমাৰ বেনাৰত অনুমোদন কৰিছিলে। সিদিনাখন 9 তাৰিখৰ দিনাখন 8 আগষ্টৰ দিনাখন তেওঁলোক আহিছিলে 40% পইচা মোক দিবৰ কাৰণে তেওঁলোকে আহি মোৰ লগত চুক্তি কৰিবলৈ আহিছিলে। মই সেই কথাটো কোনো কাৰণে মই গ্ৰহণ নকৰিলোঁ। গ্ৰহণ নকৰাৰ কাৰণে তেওঁলোকে গৈ মোৰ এগেইনষ্টত ভুৱা কিছুমান বাতৰি প্ৰকাশ কৰি অসমত অসমৰ জনগণক বিপদে পৰিচালিত কৰিবৰ কাৰণে যিটো পদক্ষেপ লৈছিলে তাৰ ওপৰত আমাৰ চিন্তা চৰ্চা কৰি এই বাতৰি প্ৰকাশ কৰিবৰ কাৰণে আমি বাধ্যতামূলক হৈছোঁ। আপোনালোকক মাতি আনি, মেডিয়াসকলক আপোনালোকক মাতি আনি আমি এই বাতৰি প্ৰকাশৰ কাৰণে আমি বাধ্যতামূলক হৈ এই ষ্টেপ ল'বলৈ বাধ্যতামূলক হৈছিলোঁ। ডিব্ৰুগড় যিখন জিলা কমিটি, তেওঁলোকে আমাৰ অসম প্ৰদেশ অনুষ্ঠানটিৰ সমন্বয় উন্নয়ন সমিতিৰ লগত জড়িত হৈ থকাৰ পাছত তেওঁলোকে আমাক নজনোৱাকৈ বা আমাৰ কেন্দ্ৰীয় ৰাজ্যিক সমিতিৰ সভাপতিৰ পৰা অব্যাহতি নোলোৱাকৈ তেওঁলোকে যি এটা নতুন সংগঠন জন্ম দিছে আৰু জন্ম দিয়াৰ পাছত আমি তেওঁলোকক আমাৰ সংগঠনৰ পৰা বহিষ্কাৰ কৰা, তেওঁলোকে আমাৰ সংগঠনৰ ওপৰত যিখিনি মিছা বা ভুৱা বাতৰি প্ৰকাশ কৰিছে বা আমাৰ সভাপতিৰ ওপৰত, ৰাজ্যিক সভাপতিৰ ওপৰত যিখিনি মিছা ভুৱা বাতৰি প্ৰকাশ কৰিছে, কৰি সমূহ জনগণকে বিপথে পৰিচালিত কৰিছে, তাৰ বাবে আজি আমি এই স্থানৰ পৰাই তেওঁলোকক সম্পূৰ্ণৰূপে গৰিহণা দিছোঁ আৰু তেওঁলোক গৰিহণাৰ পাত্ৰ। আৰু তেওঁলোকে চলাই যাওক, কোনোবা এটা সংগঠন গঠন কৰিছে, নকৰিবলৈ কোৱা নাই, কিন্তু আমাৰ সংগঠনৰ যিখিনি সম্পত্তি, হওক চিল মোহৰ কাগজ পত্ৰ যি আছে, সকলোখিনি তেওঁলোকে যেন মুখ্য উপদেষ্টা খগেন দাসৰ হাতত জমা দিয়ে, তাৰ বাবে অনুৰোধ থাকিল। অসম প্ৰদেশ ইউনিভাৰ্চিটি সমন্বয়ন সমিতি যেতিয়া তেওঁলোকে দায়িত্বত আছিলে, তেওঁলোকে নতুন কমিটি গঠন কৰিবৰ কাৰণে নৈতিক অধিকাৰ ক'ত পালে? তেওঁলোকে ভাৰতৰ সংবিধানৰ, অসম প্ৰদেশৰতো পিছৰ কথা, ভাৰতৰ সংবিধানৰ নীতি অনুযায়ী সেই নীতিবিলাক তেওঁলোকে জনাটো প্ৰয়োজন আছিলে। তেওঁলোকে সংবাদ বাৰ্তাৰ আগত যিবিলাক বাতৰি প্ৰকাশ কৰিছে, এই বাতৰি প্ৰকাশ কৰাৰ আগতে তেওঁলোকৰ ৰুল ৰেগুলেশ্যনৰ কথা তেওঁলোকে জনাটো নৈতিকতা স্বীকাৰ কৰিব লাগে। নৈতিকতা স্বীকাৰ কৰি তেওঁলোকে প্ৰথমে পদত্যাগ কৰি তাৰপিছতে নিজাববীয়াকৈ অনুষ্ঠান গঠন কৰিবৰ কাৰণে প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে। এইটো লাজ লগা কথা নহয়নে বাৰু? ধিক্কাৰ লগা কথা, এইটো ধিক্কাৰ দিবলগীয়া কথা। ধন্যবাদ।